বিহালীৰ বুৰৈঘাটত কালিৰ দিনটোত যি ঘটনা সংঘটিত হৈছিলে এগৰাকী কিশোৰীৰ শীলতা হানিৰ চেষ্টা কৰিছিলে বিদ্যালয়ত শ্ৰমিক হিচাপে নিয়োজিত একাংশ আচলতে পাষণ্ডই আৰু সেই ঘটনাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিহালীৰ দল সংগঠন জাঙুৰ খাই উঠিছে আৰু এই ঘটনাৰ লগত জড়িত লোকসকলক আচলতে কঠোৰতকৈ কঠোৰ শাস্তি বিহাৰ বাবে দাবী জনাইছে এই মুহূৰ্তত মই আহ যিখন বিদ্যালয়ত নতুনকৈ নিৰ্মাণ কৰি থকা বিদ্যালয় সেই বিদ্যালয়খনৰ শ্ৰমিকসকল নিয়োজিত হৈ আছিলে সেই বিদ্যালয়খনত উপস্থিত আছো আৰু মোৰ লগত বিহালীৰ বিভিন্ন দল সংগঠনৰ বিষয়ববীয়া আছে আৰু মই পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম মই আপোনাৰ আগচাৰ বিষয়ববীয়া আচলতে বাহিৰৰ পৰা অহা শ্ৰমিকে এনে ধৰণৰ কাণ্ড কৰিবলৈ আচলতে সাহস পাইছে কি কব এই মুহূৰ্তত প্ৰথম কথাটো হৈছে যে জাতি মাটিৰ ভেটিৰ কথা কোৱা খিলঞ্জীয়া সুৰক্ষাৰ কথা কোৱা এই চৰকাৰখনৰ দিনত কিন্তু সৰ্বাধিক ধৰ্ষণৰ ঘটনা অসমত সংঘটিত হৈছে আৰু আজি বৰ্তমান এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছে অসমত যে মুকলি মনেৰে কোনো নাৰী ঘূৰি ফুৰিব নোৱাৰা এটা পৰিৱেশৰ সৃষ্টি হৈছে গতিকে আমি প্ৰথমে ধিক্কাৰ জনাইছোঁ অসমৰ গৃহ বিভাগক তাৰ লগতে আমি এটা কথা ক'ব বিচাৰিছোঁ বিহাৰী যি ঘটনা সংঘটিত হৈ গ'ল যোৱাকালি এই ঘটনাটোৱে কিন্তু অত্যন্ত উদ্বেগ সৃষ্টি কৰিছে আমাৰ মনত কাৰণ এগৰাকী নাবালিকাক মুখত সোপা দি ধৰ্ষণৰ যি অপচেষ্টা কৰিছিলে কিছুমান বিশেষ ধৰ্মাৱলম্বী লোকে তেওঁলোক নিয়োজিত হৈ আছিলে এক অনুষ্ঠান ইয়াত নিৰ্মাণ কৰি থকা হৈছে প্ৰতিষ্ঠান নিৰ্মাণ কৰি তাত তেওঁ মিস্ত্ৰী হিচাপে তেওঁলোক কৰ্মৰত হৈ আছিলে গতিকে আমি প্ৰশাসনক বিশেষকে গৃহ বিভাগক বা আমাৰ আৰক্ষী প্ৰশাসনক এটা দাবী উখাপন কৰিব বিচাৰিছো যি নিৰ্মাণ কাৰ্য যি যিমান নিৰ্মাণ কাৰ্য চলি আছে সমগ্ৰ বিশ্বনাথ জিলাতে বা সমগ্ৰ অসমতে এই নিৰ্মাণ কাজত নিয়োজিত হৈ থকা শ্ৰমিকসকলক কিন্তু প্ৰকৃত আইডেণ্টিফিকেশ্যন ল'ব লাগে পুলিচে গতিকে এই আইডেণ্টিফিকাৰ নোহোৱা কাৰণে বিভিন্ন ধৰণৰ অপৰাধী আহি এনেকুৱা ধৰণৰ কাম কাজ তেওঁলোকে সংঘটিত কৰিছে আৰু অসম আপোনালোকে লক্ষ্য কৰিব যে জিলাখনত এৰ গৰু চোৱাৰ ঘটনা বৃদ্ধি পাইছে মানুহৰ ঘৰত চুৰিকাণ্ডৰ ঘটনা বৃদ্ধি পাইছে নাৰীৰ ওপৰত নিৰ্যাতনৰ ঘটনা বৃদ্ধি পাইছে এনেকুৱা ধৰণৰ ঘটনা সৃষ্টি কৰা বা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰা মানুহখিনিয়ে হৈছে এক বিশেষ ধৰ্মাৱলম্বী লোক আৰু তেওঁলোকে এনেকুৱা ধৰণৰ নিৰ্মাণ কাজত নিয়োজিত হৈ থকা শ্ৰমিক গতিকে আমি পুলিচ প্ৰশাসন অতি শীঘ্ৰে তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী উখাপন কৰিছো আৰু যদি যি এই ধৰ্ষণ কাণ্ড যি চেষ্টা চলাইছিলে যিসকল অপৰাধী আছিলে এই অপৰাধীসকলক যদি কঠোৰতম শাস্তি তেওঁলোকৰ বিহা নাযায় ভৱিষ্যতে এনেকুৱা ধৰণৰ ঘটনা কিন্তু তেওঁলোকৰ পুনৰ ঘট ঘটিব এনেকুৱা ধৰণৰ ঘটনা ধন্যবাদ জলেছ ইয়াত অনুসূচিত জাতি ছাত্ৰ সন্থাৰ বিষয়ববি আছে মই আপোনাৰ কাষলৈ আহিছো এনেধৰণৰ নিৰ্মাণ কাৰ্যত অস্থায়ী শ্ৰমিক নিয়োগ কৰিলে নিশ্চয় গাওঁবো হ'ব তেনেকুৱা ধৰণৰ বিল্ডিং সাজি আছে ইয়াত স্থানীয় কৃষকসকলে খেতি কৰিব ইয়াত ব্যৱস্থা নাই কিন্তু ডাঙৰ ডাঙৰ বিল্ডিংসকল ইয়াত ব্যৱস্থা আছে ইয়াত ক'ৰ পৰা বিশ্বনাথ ঘাটৰ আমাৰ বিহালী কোনো এজন ইয়াত জড়িত নাই ইয়াত বাহিৰৰ মানুহ আহিলে ইয়াত বিহালী তেনেকুৱা ধৰণৰ বিহালী মানুহৰ বিহালী থলুৱা মানুহৰ বিহালী এজন আদিবাসী তেৰ বছৰীয়া ছোৱালী এনেকুৱা ধৰণৰ ঘটনা কৰিব পাৰে আমি এইটো ধিক্কাৰ দিছো যিখিনি বন্ধ কৰিব লাগে আৰু যোনখন পাৰ্মিশ্যন দিছিলে অতি শীঘ্ৰে পঞ্চায়তৰ ফলত কিবা এখন দিছিলে এইটো কেনচেল কৰিনোচি এন অনচেল কৰিব বাবে আমি প্ৰশাসনক দাবী জনাইছো অন্য ইয়াত ভয়ংকৰ আন্দোলনৰ কাৰ্যসূচী হ'ব ধন্যবাদ জনাইছো ইয়াত আচাৰ বিষয়বা আছে মই আপোনাক ইতিমধ্যে উল্লেখ কৰিছে আচাৰ বিষয়বাগৰাকীয়ে যে বিশেষ ধৰ্মাৱলম্বী লোকে দ্বাৰা এই ঘটনা সংঘটিত হৈছে খিলঞ্জীয়া আদিবাসী লোকৰ ওপৰত আচলতে আক্ৰমণ বুলি ক'ব বিচাৰিছে আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব হয় আচলতে আমি যদি চাওঁ গোটেই অসমতেই এটা বিশেষ সম্প্ৰদায়ৰ লোকে আচলতে আমাৰ এই জনগোষ্ঠীটোক তেওঁলোকে লক্ষ্য কৰি লোৱাৰ নিচিনাই আমাৰ অনুভৱ হৈছে আৰু এই ঘটনাবিলাক যেতিয়াই সংঘটিত হয় চৰকাৰে বা প্ৰশাসনে তেওঁলোকৰ ওপৰত যি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমি সেইটো আমাৰ পৰিলক্ষিত নহয় আৰু যাৰ কাৰণে সেই ঘটনাবিলাক দিনক দিনে বৃদ্ধি পাইছে আজি কলিকতাৰ ঘটনাটো মাৰ নাযাওঁতে পুনৰ যোৱা কালি এই ধৰণৰ ঘটনা আমাৰ বিহালীত সংঘটিত হবলৈ গৈ আছিলে প্ৰথমে ছোৱালীজনীৰ প্ৰাণ ৰক্ষা হ'ল গতিকে এই ঘটনাৰ লগত যি কেইটা অপৰাধী জড়িত হৈ আছিলে তেওঁলোকক চিনাক্ত কৰিব লাগিব আৰু কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদান কৰিব লাগিব আৰু দুই নম্বৰ কথাটো হৈছে যে আমি দেখিছো আহ বেচৰকাৰীয়ে হওক বা চৰকাৰী যিবিলাক অনুষ্ঠান হৈ আছে সেই অনুষ্ঠানবিলাকত এৰ কৰ্মচাৰী হিচাপে খুব বাহিৰৰ মানুহবিলাকক আনি নিয়োগ কৰি থকা আমি দেখি আছো গতিকে সেই মানুহবিলাকক চিনাক্ত কৰিব লাগিব তেওঁলোকে আচলতে আমাৰ অসমৰ হয় নে নহয় নে তেওঁলোকে অপৰাধেই হয় নে চোৰে হয় নে ডকাইতে হয় এই কথাবিলাক আমি কোনেও নাজানো এতিয়া আমি এই ইয়াত উপস্থিত হৈ যেতিয়া আমি ইয়াৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক গৰাকীক যেতিয়া আমি প্ৰশ্ন কৰিছিলো যে এই অনুষ্ঠানটো কোনে বনাইছে তেওঁ কব পৰা নাই ইয়াৰ কাম কৰি থকা মানুহবিলাক ক'ৰ হয় তেওঁ কব পৰা নাই আনকি ইমান ডাঙৰ এটা অনুষ্ঠান ইয়াত নিৰ্মাণ হৈ আছে এই গাঁৱৰ কোনো গাওঁ বুঢ়াৰ বা যিগৰাকী আৰক্ষীৰ তলতে যিগৰাকী মানে গাঁওৰক্ষী বাহিনীৰ সম্পাদক থাকে তেওঁ এই কথাবিলাক অৱগত নহয় গতিকে সেই সকলো মানুহবিলাকক অন্ধকাৰত ৰাখি একাংশ লোকে এই ধৰণৰ মানে আট্টালিকাবিলাক নিৰ্মাণ কৰিছে কৃষিভূমি ধ্বংস কৰিছে গতিকে এই লোকবিলাকক চিনাক্ত কৰিব লাগিব আৰু আমি দেখিছো বিহালীত বিশেষকৈ বিহালীত গৰু চোৰৰ যিটো মানে হেৰি ঘটনা আটাইতকৈ বৃদ্ধি পাইছে সৌ সিদিনাখন আমাৰ এই বেদেতি অঞ্চলৰেই এজন দুখীয়া দৰিদ্ৰ খেতিয়কৰ ঘৰৰ পৰা এহাল গৰু আপোনালোকে জানে যে চুইফ্ট যিখন গাড়ীত গাড়ীৰ ভিতৰত গৰু সোমাই লৈ গৈ আছিলে আৰু চতিয়াত সেই গাড়ীখন ধৰা পৰিলে সেইবিলাকো বিশেষ সম্প্ৰদায়ৰ লোকেই আছিলে গতিকে সেইবিলাক চিনাক্ত কৰিব লাগিব আৰু বাহিৰৰ যিবিলাক আচলতে শ্ৰমিক আছে সেই শ্ৰমিক বিলাকক কাম কৰাত বন্ধ কৰিব লাগিব আৰু যেতিয়ালৈকে ইয়াত ৰাজহুৱা মিটিং নহ'ব যেতিয়ালৈকে ইয়াৰ মালিক ওলাই নাহিব তেতিয়ালৈকে আমি সকলো দল সংগঠনে কিন্তু এই অনুষ্ঠানটো আমি নিৰ্মাণ কৰিবলৈ নিদিওঁ আৰু যদি কোনোবাই আহে আৰু ইয়াত যদি কিবা অপ্ৰীতিকৰ ঘটনা সৃষ্টি হয় তাৰ কাৰণে সেই মালিকজনে জগৰীয়া হ'ব হয় ধন্যবাদ জনাইছো আৰু এয়া আছিলে বিহালীৰ দল সংগঠন এতিয়া দেখিবলৈ পোৱা গৈছে যে এই ঘটনাৰ পিছতে বিহালীৰ দল সংগঠন গৰজি উঠিছে আৰু এই যি বিদ্যালয় এই বিদ্যালয়খনৰ নিৰ্মাণ কাৰ্যৰ লগত জড়িত শ্ৰমিকে আচলতে এগৰাকী কিশোৰীশীলতা হানিৰ চেষ্টা চলাইছিলে বুঢ়ৈঘাটত আৰু তাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে দল সংগঠন গৰজি উঠিছে আৰু সকলোৱে এটা দাবী এই বিদ্যালয়খন যোনে নিৰ্মাণ কৰি আছে যি বিষয়ববীয়াই হওক বা যোন মালিকে হওক তেওঁলোক ইয়ালৈ আহিব লাগে আৰু ৰাইজৰ লগত কথা পাতিব লাগে তাৰ পিছতহে আচলতে বিদ্যালয়খন আহ তেওঁলোকে নিৰ্মাণ কাৰ্য কৰিবলৈ দিব আৰু আহ সমান্তৰালভাৱে যি কেইগৰাকী ব্যক্তি এই ঘটনাৰ লগত জড়িত তেওঁলোকৰ আচলতে কঠোৰতকৈ কঠোৰ আস্তি দাবী কৰিছে বিহালীৰ দল সংগঠনসমূহে